আলপনা সহযোগ কৰিছে সাফেট ডিটারজেন্ট ব্র্যান্ড নিউ হনাই আৰু আনলিমিটেড হেলোটিউন চেঞ্জেস ফ্রি অন ওয়েনক্যাপ মোৰ কি হৈছিল সঞ্জয় আহিছিল সঞ্জয় আহিছিল কিন্তু সঞ্জয় দেখোন সঞ্জয় দেখোন হস্পিটেলত তাই কেতিয়া আহিল ৰাণী ৰাণী আহিছিল মই ৰাণীৰ লগত এনেকুৱা কাম মই কেনেকৈ কৰিলোঁ তাকো সঞ্জয়ক হস্পিটেলত ৰাখি মই চব শেষ কৰি দিলোঁ মই কেনেকৈ ইমান ডাঙৰ ভুল কৰি পেলালো এইখন ঘৰত থাকিব লগাৰ যোগ্য নাই এইখন বিচনা মই সব শেষ কৰি পেলালো
পাগলটো এতিয়াও আহি নাপালেহি। ৰবিনেও খং কৰি গুচি গ'ল। এ তেওঁ খং কৰা বাদ দে। কিয় বাদ দিম? সি খং কৰিব নলগা কথা এটাত খং কৰা নাই নহয়। চন্দ্ৰাক হস্পিটেলত পেলাই থৈ আমাৰ ই গৈ ঘৰত শুই আছেগৈ। তেনেহলে তাক খং নকৰি কাক খং কৰিব? তাৰ চাগে ভাগৰ লাগি গ'ল আৰু ভাগৰতে টোপনি গ'ল। সি চাগে গমেই নাপালে টোপনিয়ে মৰণে সমান বুলি তই কৰ দেখোন। ঠিক আছে, ৰাতি বাৰু তাৰ টোপনি গ'ল, এতিয়ালৈকে তাৰ মৰ টোপনি ভঙা নাই নে? ঘৰ গৈ গ'লেহে গম পাবি এতিয়া সি কি কৰি আছে। এতিয়া এইবিলাক কথা বাদ দে, ৰিলিজৰ সময় হ'ব এতিয়া, মই কথা পাতোগৈ। চন্দ্ৰাৰ ওচৰলৈ যাবলৈকে বেয়া লাগিছে দেই। সেইবুলি এতিয়া কি তই তাইৰ পৰা আঁতৰি আঁতৰি ফুৰিবি নেকি? তাই যে ইমানতে ৰক্ষা পৰিল, বিশেষ যে একো নহ'ল, সেইটোহে আমাৰ কাৰণে ডাঙৰ কথা। ৰক্ষা পৰিছে নে নাই পাছতহে গম পাবি। কি কিয় ডাক্তৰে কোৱা শুনা নাছিলি? হয়তো তাই প্ৰিমেচিয়ৰ বেবী হ'ব পাৰে। সেইটোনো কি ডাঙৰ কথা, বহুত মানুহৰে দেখোন প্ৰিমেচিয়ৰ বেবী হয়। হয় কিন্তু বুজিছোঁ তোৰ মনলৈ কি চিন্তা আহিছে। বেয়া চিন্তাবোৰ বাদ দি পজিটিভ চিন্তা কৰ। আৰু এটা কথা নহয় কি, তোৰ দেখোন আইতা হওঁ লাগিয়েই আছে, সোনকালে জন্ম হ'লে ভালহে, সোনকালে আইতা হ'ব পাৰিবি। ভগৱানেহে জানে আৰু দেই কি হয়গৈ। হ'ব দে, সদ্যহতে তই চন্দ্ৰাৰ ওচৰলৈ যা, মই ৰিলিজৰ কথাটো পাতি আহোঁ। যা। নাই নাই নাই, এইখন মোক মই চন্দ্ৰাক দেখাব নোৱাৰো। মই নক'লে তেওঁ হয়তো নাজানিব, কিন্তু মই নিজকে কেনেকৈ ফাঁকি দিম? নাথাক, আঁতৰি যাম, মোৰ কৰবাত আঁতৰি যাম, মই ইয়াত নাথাকো, ক'লৈ যাম, মই কৰবাত আঁতৰি যাম। কিয়নো ইমান খং কৰি আছে? তাক মোৰ দুচাতমান ভালকৈ দিবহে মন গৈছে। তেওঁ কিয় অহা নাই মই বুজি পাইছোঁ নহয়। ঘৰলৈ গৈ মই সকলো চম্ভালিলোঁ, আপুনি চিন্তাই নকৰিব। এইটো লওক। পানী গিলাচ আনোতে ইমান দেৰি কৰিব লাগেনে? গৰম কৰোঁতেতো অলপ সময় লাগিবয়ে। এনেই বদনামত ফচি আছো আৰু দেৰি নকৰোঁ। সেইবিলাক বাদ দিয়ক, পানী গিলাচ খাওক। মানিছো দেই চন্দ্ৰা। কিয়, তোমাৰ ইয়াৰ ওপৰত সঁচাকে খং উঠা নাই নে? মই তোক বুজি পাওঁ যে ঘৰখনৰ মানুহবিলাক কলৈ গ'ল? ৰাণী, আ ৰাণী, ৰাণী, এ ইয়াতো নাই দেখোন ৰাণী, ক'তনো তলৌ তলৌকে ঘূৰি ফুৰিব ছোৱালীজনী ৰাণী। মানৱদা, কি কৰিছ? এনেই আছো, তোৰ ভালনে? ভাল ভাল, এটা ভাল খবৰ দিবলৈ ফোন কৰিলোঁ। কি? মই জিম এটা চলাবলৈ পাইছো নহয়। তাতোকৈ ভাল কথাটো মই তোক কোৱাই নাই নহয়। কি? জোখতকৈ মানুহৰ ৰেছপঞ্চ বহুত বেছি পাইছো। ওচৰে পাজৰে কোনো জিম নাই যে, ভগৱানে কৰিলে মই ভালকে কাম কৰিব পাৰিম। পাৰিবি পাৰিবি, মনটো ডাঠ কৰ, নোৱাৰাৰ কোনো কথাই নাই। পিছে বৰ্তাহঁতক খবৰটো দিলি নে নাই? কম এতিয়া, আগতে তোক কৈ লৈছো। বা, ঘৰত কোৱাৰ আগত মোক কলি যে? ঘৰৰ মানুহখিনি বাদ দি তই মোৰ একমাত্ৰ শুভাকাংক্ষী নহয় জানো। বুজি যে পালি, মাজে মাজে ভাল ভাল খবৰবোৰ দি থাকিবি, তোৰ ফোনটোৰ কাৰণেই মই ৰৈ থাকো। হ'ব দে, এতিয়া ৰাখো। অ' মানৱদা, ভালকৈ থাকিবি দেই। তয়ো ভালকৈ থাকিবি। থাকিম দে, ৰাখো। ভগৱানে তাক আগলৈও এনেকৈ সহায় কৰি থাকিলেই হয় আৰু।
ইমান ভোক লাগিছে নহয়, কিবা এটা খাবলৈ দে ৰাণী। আই ৰাণী, এই ছোৱালীজনী তলৌ তলৌকে খালি ঘূৰি ফুৰিব, কাম বন নাই। আই ৰাণী, ৰাণী উহুৰাম। ক'ত ঘূৰি ফুৰিছা? এৰা, তোমাৰ দায়িত্ব জ্ঞান বোলা বস্তুটো আছেনে নাহে? তন্দাইটো তোমাক বৰ আদৰ্শবান মানুহ বুলি কৈছিলে, এয়াই নেকি তোমাৰ আদৰ্শ? মানুহজনীক হস্পিটেলত পেলাই ঘৰত মস্তি কৰি শুই আছিলা, আনকি তুমি ৰিলিজ ল'বলৈও নগলা। হেল্ল', কি ভাবি আছা? মুখৰ মাত নোহোৱা হ'ল নেকি? এ মগজু বিকৃতি ঘটিছে। তোমাৰ আচৰণবোৰ দেখি মগজু বিকৃতি ঘটা মানুহ যেন লাগিছে। ঘটিব এইটো, ঘৰত পাগল এসোপা গোটাই লৈছা নহয়, মগজু ক'ত ঠিক থাকিব? আঁতৰি যোৱা মোৰ মুখৰ আগৰ পৰা, তোমাৰ মুখ চাবলৈ মোৰ মন নোযোৱা হৈছে। মুখেৰে এটা মাত নোলাব, আৰে ক'ত মাত ওলাব? দুখ আছে যে নিজৰ গাত? ফুলিলে ভেবেলি লতা দা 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 দা। তুমি এতিয়া গা চা ধুই শুই থাকাগে যোৱা, আজি একো কাম নকৰিবা দেই, ৰেষ্ট লোৱা। এইটো ইয়াতে থলি যে? কাপোৰকেইটা ধুম বুলি ভাবিছিলো, সেইকাৰণে ইয়াতে থৈছো। তেনেহলে যা, ধুগৈ। এবাৰ আইতাক চাই লওঁ নেকি? নহয়, আগতে এইটো নি জেগাৰ বস্তু জেগাত থগৈ। তই কাপোৰকেইটা ধুই লগে যা। ময়ো গাটো ধুইয়ে আহোগে, ৰ। গোটেই ৰুমটো দেখোন অৱস্থা নাই, কোনে কৰিলে এনেকুৱা? সিদ্ধাৰ্থ কলো গ'ল, এই গাড়ী এতিয়া এইখিনি চাফা কৰিব লাগিব। শুনচোন, ই দেখোন ঘৰত নাই। কি? হিতেশক সুধিছিলো, ওলাই গৈছে বুলি ক'লে। ইয়ানো আকৌ কি হৈছে? মইলৈ যামা, মই ঢোল বজাম, তই নাচ নাচ। হিটাকি ঘেন ঘেন, হিটাকি ঘেন ঘেন, হিটাকি ঘেন ঘেন। ছাগল ৰ আইতা,
কিন্তু কলো আঁতৰি যাম, চন্দ্ৰাক এৰি আহিবলগীয়া সন্তানটোক এৰি মই আঁতৰি যাবলৈ পাৰিমনে? কিন্তু এনেকুৱা ঘটনা ঘটি যোৱাৰ পিছত চন্দ্ৰাৰ আগত মই কেনেকে সহজ হওঁ? পাৰিম জানো তাইৰ আগত সহজ হ'বলৈ? পাৰিব লাগিব, সহজ হ'বলৈ পাৰিব লাগিব। দৰকাৰ হ'লে চন্দ্ৰাক মই সকলোবোৰ কথা কৈ দিম। কালি যি হ'ল সেয়া মোৰ ইচ্ছাকৃত নাছিল। তুমি মোৰ লগতে থাকা, মোৰ ভুল হৈ গ'ল চন্দ্ৰা, মই আৰু কেতিয়া ভুল নকৰোঁ। মই আছো নহয়, তুমি মোৰ লগত থাকিবা চন্দ্ৰা, তুমি মোক এতিয়া নাযাবা চন্দ্ৰা। চন্দ্ৰা, কিয় মই নিজকে কণ্ট্ৰল কৰিব নোৱাৰিলো সেইটোহে মই বুজি নাপালো। ভুল কৰিছো যেতিয়া শুধৰণি মই নিজেই কৰিব লাগিব। আঁতৰি গ'লে সমস্যাৰ সমাধান নহয়, মই সমস্যাৰ সৈতে যুঁজ দিম। চন্দ্ৰাক কেতিয়াও মই মোক ভুল বুজিবলৈ দিব নোৱাৰো। আজিয়ে মই সকলোবোৰ কথা কৈ দিম চন্দ্ৰাক, মই সকলোবোৰ কথা কৈ দিবই লাগিব। যোগ করিলে সফেদ ডিটারজেন্ট ব্র্যান্ড নিউ হদাই আর আনলিমিটেড হ্যালোজেন চেঞ্জেস ফ্রি অন ওয়েঙ্ক অ্যাপ।